Hello guys, welcome back to my YouTube channel. আজি unboxing কৰি দেখাম আপোনালোকক Samsung Galaxy A13 বন্ধুসকল লগত যেটো ভেৰিয়েন্ট আছে 4GB and 64GB আপোনালোকে এটা তিনটা ভেৰিয়েন্ট পাৰচেজ কৰিব পাৰিব 4GB and 64GB 4GB and 128GB and 6GB and 128GB বন্ধুসকল আপোনালোকে 4GB ভেৰিয়েন্ট পাৰচেজ কৰিব পাৰিব 14,000 আৰু 4GB and 128GB ভেৰিয়েন্ট পাৰচেজ কৰিব পাৰিব 15,000 আৰু 6GB and 128GB ভেৰিয়েন্ট পাৰচেজ কৰিব পাৰিব 16,500 rupees বন্ধুসকল ফোনটো বক্সটো দেখাত ঠিক এনে ধৰণৰ এটা বক্সৰ ওপৰত ফোনটো লুকস আছে পিকচাৰ আছে আৰু এটা মডেল নেমটো আছে Samsung Galaxy A13 মই আপোনালোকক দেখাব চেষ্টা কৰিছো ইয়াৰ পিছতে এটা আছে Samsung ব্ৰ্যান্ড নেমটো ফোনটো যদি আমি বক্সটো যদি আমি বেক লেফট সাইড কৰ্নাৰত চাও লেফট সাইডে যদি চাও ইয়াতে ব্ৰ্যান্ড নেমটো লিখা আছে আৰু ফোনটো টল সাইডে যদি চাও ইয়াতে কিছু ডিটেইলছ লিখা আছে হেৰি মই পিছলৈ আপোনালোকক জনাই আছো আৰু ফোনটো যদি আমি হেডত চাও ইয়াতে মডেল নম্বৰ হতে আৰু কিছু ডিটেইলছ লিখা আছে মই ফোনটো আপোনালোকক এমআৰপি টো দেখাব চেষ্টা কৰিম প্ৰিন্ট কিমান আছে প্ৰিন্ট আছে আপোনালোকে হয়তো দেখা পাইছে এটা দেখা পাইছে 18,490 rupees বন্ধুসকল এইখিনি বক্সৰ ওপৰত এইখিনি ডিটেইলছ আছে আৰু ভিডিওটো হেকলৈকে চাই থাকক বন্ধুসকল আপোনালোকে যদি অসমীয়াত এনে ধৰণৰ আনবক্সিং ভিডিও চাব বিচাৰে তেনেহলে চেনেলটো লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব ঠিক আছে বন্ধুসকল বেছি দেৰি নকৰো আমি বলক ভিডিওটো এটা আৰম্ভ কৰো বক্সটো ওপেন কৰাৰ ফাৰ্ষ্টতে মই দেখা পাওঁ মোবাইলটো ইয়াতে এইটো বস্তু আছে ডকুমেন্টেশন বন্ধুসকল সৰু এটা বক্স টাইপ আহে আৰু কাগজৰে হয় আৰু এটা সিম ইজেক্টৰ পিন হেইটো আৰু এটা কভাৰ প্ৰভাইড কৰা নাই হয়তো আমি পিছত আনবক্সিং কৰি যাম যদি ইয়াৰ বক্সৰ ভিতৰত যদি কভাৰ মই আপোনাক দেখাই যাম কিন্তু এটা প্ৰেজেন্টত কভাৰ এটা প্ৰভাইড কৰা ঠিক আছে এটা আমি সাইডত ৰাখো ইয়াৰ পিছতে আমি দেখা পাওঁ বন্ধুসকল মোবাইলটো মই সাইডত ৰাখো আৰু বক্সৰ ভিতৰত আৰু কি আছে মই চাম ইয়াৰ পিছতে আমি দেখা পাওঁ এটা পাৱাৰ এডাপ্টাৰ এটো পাৱাৰ এডাপ্টাৰ বন্ধুসকল এটো 15 ওয়াট ফাষ্ট চাৰ্জাৰ সাপোৰ্ট কৰে আপোনালোকে ফাষ্ট চাৰ্জাৰ এটো ইউজ কৰিব পাৰিব গতিকে Samsung সকলো এডাপ্টাৰ আপোনালোকে ইটোৱে লুকস পাব ডিজাইন ইটোৱে আজিলৈকে চেঞ্জ হোৱা নাই তো Samsung অলৱেজ এটা ডিজাইন দি আছে ঠিক আছে এটো মই সাইডত ৰাখিলো ইয়াৰ পিছতে আমি দেখা পাওঁ এটো বক্সৰ ভিতৰত কি আছে হেডফোন নাই ইয়াৰ পিছতে আমি বন্ধুসকল দেখা পাওঁ টাইপ সি ডাটা কেবল দেখাই দিছো আপোনাক আৰু বক্সৰ ভিতৰত খালি একো নাই বাস কভাৰ প্ৰভাইড কৰা নাই তো ব্ৰ্যান্ডত এটো মডেল ঠিক আছে তো আমি সাইডত ৰাখিলো ইয়াৰ পিছতে বন্ধুসকল দেখা পাওঁ মোবাইলটো যেটো কালাৰ আছে তো ব্লু কালাৰ হয় এটা পলিথিন ৰেপিংৰ ধৰণে আহে গতিকে মই এটো ৰিমুভ কৰি লওঁ পলিথিনটো আৰু তাৰ পিছতে ইয়াৰ ডিটেইলছ বিলাক বন্ধুসকল মই আপোনালোকক ক'বলৈ চেষ্টা কৰিম ভিডিওটো আগলৈকে চাই থাকক যদি আপোনালোকৰ ভিডিওটো চাই ভাল লাগিছে বন্ধুসকল চেনেলটো লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব ফোনটো বেক সাইড যদি মই আপোনালোকক দেখাও কেমেৰা লুকসটো মোৰ ভাল লাগিছে এটা নিউ লুকস এটো লুকস আপোনালোকে Samsungতে পাব যদি আপোনালোকে Samsung ব্ৰ্যান্ডটো যদি ভাল পায় যদি এনেকুৱা লুকস ভাল পায় আপুনি মডেল আপোনালোকে পাৰচেজ কৰিব পাৰে বহুত কম দামতে মই আপোনালোকক জনাইছো ঠিক আছে ফোনটো মই বেক সাইডটো দেখাই দিছো আৰু ফোনটো ফ্ৰন্ট সাইডটো মই দেখাই দিম ফ্ৰন্ট সাইড যদি আমি দেখাও ফোনটো এনে ধৰণৰ ইয়াৰ ডিসপ্লে সাইজটো মই আপোনাক কৈ দিছো 6.6 ইঞ্চ ফুল HD প্লাস ডিসপ্লে নট AMOLED ডিসপ্লে কিন্তু ফোন আপোনাৰ বাজেট অনুযায়ী ঠিকই আছে AMOLED ডিসপ্লে নিদিলে আপোনালোকে কমফৰ্টেবলি ইউজ কৰিব পাৰিব বাট AMOLED ডিসপ্লে যদি হল হয় আপোনালোকে ইউজ কৰি ভাল পালে হয় ঠিক আছে বন্ধুসকল মই ফোনটো লুকসটো দেখাই দিছো যেহেতু ইয়াৰে লুকসটো ব্লু কালাৰ আৰু কালাৰটো আপোনালোকে ব্লু কালাৰ পাই আছে আৰু ইয়াতে আপোনালোকে 3-4টা কালাৰ পাব ব্ল্যাক এণ্ড পিচ কালাৰটো আপোনালোকে ইয়েলো ফিনিশিঙত পাব হেতু ভাল লাগে আপোনালোকে অনলাইন চাই ল'ব আৰু মই আপোনালোকক পিকচাৰটো দেখাই দিম ইয়াতে হোম স্ক্ৰিনত আহি যাব আপোনালোকে হেতিকিটা কালাৰো আপোনালোকে ব্ল্যাক এণ্ড পিচ কালাৰো পাৰচেজ কৰিব পাৰিব আপোনালোকৰ নিজৰ চইচ অনুযায়ী ঠিক আছে মই ফোনটো বেক সাইডৰ পৰা ষ্টাৰ্টিং কৰো কেমেৰা লুকসটো আপোনালোক দেখাই দিছো আৰু কেমেৰা ডিটেইলছটো মই আপোনালোকক এটা জনাই দিছো ইয়াৰে বন্ধুসকল যেটো মেইন কেমেৰা হয় হেতু আপোনালোকে 50 মেগাপিক্সেল পাব আৰু সেকেন্ডাৰী যি তিনটা কেমেৰা আছে 4টা কেমেৰা পাব আপোনালোকে 5 মেগাপিক্সেল প্লাস 2 মেগাপিক্সেল প্লাস 2 মেগাপিক্সেল সিঙ্গল ফ্ল্যাশৰ সৈতে আৰু ইয়াতে এটো বন্ধুসকল আছে আইএমএ ডিটেইলছ খিনি আৰু তলত আমি দেখা পাওঁ Samsung ব্ৰ্যান্ড নেমটো ফোনটো যদি বন্ধুসকল মই তলত চাওঁ ফোনটো ইয়াতে আমি দেখা পাওঁ প্ৰাইমাৰী স্পিকাৰ USB টাইপ C পইণ্ট এটা আপোনালোকে চাৰ্জ দিব পাৰিব আৰু প্ৰাইমাৰী মাইক আৰু 3.5 হেডফোন জেক গতিকে ফোনটো যদি আমি বন্ধুসকল ৰাইট সাইডে চাওঁ ইয়াতে আমি এটা ৰাইট সাইডতে গুটিখিনি বটন আমি পাওঁ ইয়াতে ভলিউম আপ ভলিউম মাইনাস আৰু ফিংগাৰপ্ৰিন্ট সেন্টাৰ হতে পাৱাৰ বটনটো আমি পাওঁ ফোনটো যদি আমি হেডত চাওঁ বন্ধুসকল নয়েজ কেনসেলেশন মাইক প্ৰভাইড কৰিছে বহুতে ভাল আপোনালোকে সাউন্ড কোৱালিটি বহুতে ভাল পাব এটা মডেল আৰু ফোনটো যদি আমি লেফট সাইডত চাওঁ লেফট কৰ্নাৰ ইয়াতে আমি দেখা পাওঁ সিম ইজেক্টৰ
পিনটো ইয়াতে সিম ইজেক্টৰ টুলছ ইয়াতে আপোনালোকে দুখন সিম এখন মেমৰি কাৰ্ড আপোনালোকে কমফৰ্টেবলি ইউজ কৰিব পাৰিব আৰু ফোনটো ডিসপ্লে সাইজ বন্ধুসকল কৈছো মই 6.6 ইঞ্চ ফুল HD প্লাছ ডিসপ্লে নট AMOLED ডিসপ্লে আৰু ফোনটো ফ্ৰন্ট কেমেৰা বন্ধুসকল আপোনালোকে পাব 8 মেগাপিক্সেল ফোন কেমেৰা আৰু ইয়াৰে বেটাৰী হৈছে বন্ধুসকল 5000 mAh বেটাৰী আৰু ইয়াৰে প্ৰসেসৰ হৈছে Exynos A15 প্ৰসেসৰ ইয়াতে ইউজ কৰিছে আৰু যেটো ইয়াৰে বন্ধুসকল মানে এন্ড্ৰইড ভাৰ্সন হয় হেতু আপোনালোকে নিউ মডেলতে পাব 12 এন্ড্ৰইড ভাৰ্সন 12 আৰু এটো যেটো নিউ মডেল গতিকে ইয়াতো আপোনালোকে এন্ড্ৰইড 12 ভাৰ্সনটো কমফৰ্টেবলি ইউজ কৰিব পাৰিব বন্ধুসকল মই আপোনাক যেটো ফোন আনবক্সিং কৰি দেখাইছো ব্লু কালাৰ ফৰ Samsung Galaxy A13 4GB and 64GB বন্ধুসকল মই সেটিংসটো ওপেন কৰিম সেটিংসটো ওপেন কৰাৰ পিছত এবাউট ফোনত যাম এবাউট ফোনত আগৰ যেনে আপোনাক ডিটেইলছ পাওঁ সেই ধৰণে কি ডিটেইলছ আছে আপোনাক মই জনাবলৈ চেষ্টা কৰিম এটা ফাৰ্ষ্টতে আমি দেখা পাম Samsung Galaxy A13 মডেল নাম্বাৰটো আৰু ইয়াৰ পিছতে ফোন নাম্বাৰ আননোন ঠিক আছে নতুন ফোন গতিকে আননোন থাকিব আৰু মডেল নাম্বাৰটো আছে IMEI ডিটেইলছ খিনি আছে ইয়াতে আৰু একো বিশেষ প্ৰভাইড কৰা নাই গতিকে ফোনটো বেসিক ডিটেইলছ এইখিনি বন্ধুসকল আপোনালোকে এই অসমীয়াত আনবক্সিং ভিডিওস চাই কেনে লাগিল জনাবচোন কমেন্ট বক্সত কমেন্ট কৰি যদি আপোনালোকে কিছু ফোনৰ যিকোনো ফোনৰ আনবক্সিং চাব বিচাৰে অসমীয়াত তেনে হলে কমেন্ট বক্সত কমেন্ট কৰি জনাব মই নিশ্চয় আপোনালোকক আনবক্সিং কৰি দেখাম আৰু আজিলৈ ভিডিওটো ইমানতে শেষ কৰিছো পুনৰটা ভিডিওত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিওটো ইমানতে শেষ কৰিছো বাই বাই